হাই এভৰিৱান, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগলৈ। এটা চুৰিকৰ আনবক্সিং ভিডিঅ' হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, মানে কাৰোবাৰ হেল্প হ'ব বুলিয়ে মই ভিডিঅ'টো লৈ আহিলোঁ আপোনালোকৰ আগলৈ। এইটোৱে হৈছে এটা মানে চেলো ব্ৰেণ্ডৰ, চেলো কোম্পানীৰ অনলাইন অৰ্ডাৰ কৰা চুৰিক হয়। সৰুটো মানে একচুৱেলি মানে মই ডাঙৰ এটা লৈছিলোঁ, ঠিকেই পালোঁ মানে, কিন্তু ডাঙৰটো সন্মুখত ৰাখিবলৈ, ঘৰৰ ফ্ৰণ্টত মানে বাৰাণ্ডাত ৰাখিবলৈ ইমান ভাল নহয়। সেইটো কাৰণে এটা ফ্ৰণ্টত মানে নৰ্মেল ইউজ হোৱা চেণ্ডেল, জোতা এইবিলাক ৰাখিবৰ কাৰণে এটা সৰু ল'লোঁ। তাৰপিছত মানে অফলাইন যিহেতু ল'লোঁ, এই বস্তুটো মানে ভালেই হয়। সেইটো কাৰণে অনলাইনতো চালোঁ, মানে অনলাইনত অফলাইনতকৈ অলপ ডিছকাউণ্টত পালোঁ, সেইটো কাৰণে অনলাইনতে ল'লোঁ। এইটো এটা সৰু মানে চেলো কোম্পানীৰ চুৰিক হয়, প্লাষ্টিকৰ হয়। ইয়াত মানে কোৱালিটিটো ভালেই হয় বাৰু। মই চেলো কোম্পানীয়ে লৈছিলোঁ ডাঙৰটো, সেইকাৰণে ভাল বুলি মানে ক'ব পাৰিছোঁ মানে। ফিটিং কৰিবলৈ একেবাৰে সহজে হয়, মোৰ হাজবেণ্ডে কৰিলে ফিটিং মানে। আৰু ইয়াত মানে ধুনীয়াকৈ মানে ফ্ৰণ্ট ছাইডৰ, বেক ছাইডৰ চব লিখা আছে, মানে কোনটো পিচ মানে ফ্ৰণ্ট ছাইডত আহিব, কোনটো বেক ছাইডত আহিব, কোনটো তলত আহিব। তলতোতো দেখিলেই গম পাবই, আৰু লগতে মেনুৱেলখন আছে, সেইখন চাইও আপোনালোকে ফিটিং কৰিব পাৰে। এয়া দেখিছে নহয়, একেটা ফিটিং কৰি আছে, মানে তলতখন লগাই মানে খাপ আছে, আৰু প্লাষ্টিকৰ খোপে মানে লগাই গ'লেই হ'ল আৰু। বেক ছাইডৰ, ফ্ৰণ্টৰ ছাইডৰ ভাগে এনেকৈ লগাই গ'লেই হ'ল। আৰু মাজত ধুনীয়াকৈ ইয়াত আপোনালোকে ধৰিব পাৰিছে চাগে, এনেকৈ সৰুকৈ ফুটা আছে, তাতে মানে লোহাৰৰ মানে পাইপ কেইডালমান আছে আৰু জোতা চেণ্ডেলবোৰ ৰাখিবৰ কাৰণে। এনেই চুৰিকবোৰ বহুতে লৈছে চাগে এনেকুৱা, মানে কোনোবাই নাই লোৱা আৰু ল'ম বুলি যদি অনলাইন ভাবি আছে, মানে তেওঁলোকৰ হেল্প হ'ব, ল'ব মানে নিশ্চিন্ত মানে ল'ব পাৰিব আৰু, সেইবুলিয়ে মই ভিডিঅ'টো বনালোঁ। আৰু ভিতৰ এয়া দেখিছে, বেক ছাইডৰকেইখন ধুনীয়াকৈ লগালেই, আৰু ভিতৰত সেই খোপে মানে পাইপকেইডাল মানে দি দিলে হৈ যায়, আৰু ৰডকেইডাল দি দিলে হৈ যায় আৰু লগাই আছে ধুনীয়াকৈ। কোৱালিটিটো একদম ভাল হয়, মানে আপোনালোকে ল'ম বুলি ভাবি আছে যদি ল'ব পাৰিব। আৰু এইটো মানে সৰু হয়, আৰু ইয়াত বেছি থ'ব নোৱাৰে, মানে 10যোৰমান ৰাখিব পাৰিব, আৰু 9-10যোৰমান এডজাষ্ট কৰি থওঁ বুলি, আৰু বেছিকৈও থ'ব পাৰিব। মানে যোনখিনি ধৰক ফ্ৰণ্টতটো বেছি ডাঙৰটো থ'লে ভাল নালাগে ন, ঘৰৰ ফ্ৰণ্টতে বাৰাণ্ডাত বা বেলকনিত যোনখিনি ৰেগুলাৰ মানে পটককৈ ওলাই গ'লে দৰকাৰ, এনেকুৱাবিলাক ৰাখিবৰ কাৰণে এইটো ভাল হয় আৰু। এতিয়া ফ্ৰণ্টৰ কেইখন লগাব। ইয়াত লক ছিষ্টেমো আছে, ধুনীয়াকৈ মানে আপুনি লক কৰিও ৰাখিব পাৰে। এটা চাবি আহে লগত। ফিটিং কৰিবলৈ মানে একদম সহজ হয়, আৰু খোপে লগাই গ'লে হৈ যায়। এই চাওক, আমাৰ ফ্ৰণ্ট ছাইডটো হৈ গ'ল লগাই। এতিয়া মানে টানিবলৈ, দুৱাৰখন ফ্ৰণ্টত টানিবলৈ মানে অকণমান হেৰি দুডাল আছে, কি কয় জানো, সেইকেইডাল লগাই দিলে মানে তেতিয়া টানিবলৈ ভাল হয়, আৰু লগাই আছে।
এয়া আমাৰ মিনি চুৰে ফিটিং কৰি মেলি হৈ গ'ল। বৰ বেছি জোৰতো মৰিয়াব নালাগে, সেইকাৰণে কাগজ এটা দি লাহে লাহে মাৰি দিছে আৰু অলপ ঢিলা ঢিলি হৈ আছে যদি মানে ফিটিং হ'বৰ কাৰণে, টাইটকৈ মানে খাই যাবৰ কাৰণে। চাওকচোন দেখিবলৈতো বহুত ধুনীয়া হয়, চুৰেকটো সৰু হয় ন, ফ্ৰণ্টত ৰাখিবলৈ ভাল হ'ব। এইটো মানে সকলোৰে কাৰণে নহয়, ভিডিঅ'টো কোনোবাই যদি ভাবি আছে অনলাইন অৰ্ডাৰ কৰিব পাৰিম বুলি, অৰ্ডাৰ কৰিম কি আহিব ঠিক নাই, বেয়াও হ'ব পাৰে এনেকৈ বুলি যদি কোনোবাই ভাবি আছে, তেওঁলোকৰ কাৰণে হয়। তেওঁলোকে মানে ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰে, কোৱালিটিও একদম বেষ্ট হয়। আৰু বেলেগ বেলেগ নীলকমল এনেকৈ আৰু কিবা কিবি ব্ৰেণ্ডৰ পায়। মই এইটো চেলো লৈছোঁ, একদম কোৱালিটি বেষ্ট হয় আৰু ধুনীয়া আহিছে, মানে ফিটিঙো ধুনীয়া, আপুনি ল'ব পাৰে। এনেইতো মই অফলাইনত সুধোতে এইটো 25ৰ পৰা মানে 3000, কিছুমান মানে একেই হয়, কিন্তু 3500 এনেকুৱা প্ৰাইচ আছিলে মানে আমি যেতিয়া লৈছিলোঁ। তাৰপিছত অনলাইন চেক কৰি চালোঁ মানে, তেতিয়া আমি এইটো 1900তে পাইছিলোঁ। একচুৱেলি অফাৰ প্ৰাইচ হয়, ইমান কম দামত নাপাবও পাৰে হয়তো আপোনালোকে। আমি মানে সেইটো টাইমতে চাইছিলোঁ কাৰণে পাই গ'লোঁ। সেয়াই আৰু ভিডিঅ'টো ইমানেই আছিল, আশা কৰিছোঁ সকলোৱে চাই ভাল পালে। সকলোৰে বাবে নহয় বাৰু, যদিও কোনোবাই ল'ম বুলি ভাবিলে মানে ল'ব পাৰিব। একদম কোৱালিটিৰ ফালৰ পৰা হওক, ফিটিঙৰ ফালৰ পৰা হওক, চব ফালৰ পৰা একদম বেষ্ট হয়। আপোনালোকে মানে ল'ম বুলি ভাবিলে ল'ব পাৰে আৰু। ইমানেই আজিৰ ভিডিঅ'টো, সকলোৱে চাই ভাল পালে বুলি ভাবিছোঁ। লগতে যদি মোৰ ভিডিঅ' চাই থকা কোনোবাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইবো কৰি দিব, লগতে বেল আইকনটো টিপি দিব। তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেনেহ'লে আজিলৈ আহোঁ আৰু, বাই বাই।